নমস্কাৰ বন্ধু-বান্ধৱীসকল আপোনালোক সকলোকে আমাৰ এই ভিডিঅ'টোলৈ স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'টোত আমি আপোনালোকৰ সৈতে এপ'লো হস্পিটেলৰ যিটো ষ্টক আছে এই ষ্টকটোৰ ওপৰত আমি এটা ডিটেইল এনালাইসিস কৰিম। প্ৰথমতে এই ষ্টকটোৰ ওপৰত আমি টেকনিকেল এনালাইসিস কৰিম। তাৰ পিছত এই কোম্পানীটোৰ যিটো ফান্ডামেন্টেল এনালাইসিস আছে সেই ফান্ডামেন্টেল এনালাইসিসটো আপোনালোকৰ সৈতে এটা ইউনিক ৱেত আপোনালোকৰ সৈতে ডিসকাস কৰিম যাতে আপোনালোকৰ বুজি পোৱাত ইজি হয়। য'ত আমি গ্ৰাফিক্যাল ৱেত কিছুমান বস্তু আমাৰ যিবোৰ ৰিজাল্ট আছে সেই সকলোবোৰ আনি লৈছো যাতে আপোনালোকৰ এইটো বুজি পোৱাটো ইজি হয়। সেইকাৰণে ভিডিঅ'টো আপোনালোকে শেষলৈ চাব যাতে এই কোম্পানীটোৰ ওপৰত আপোনালোকৰ কোনো ধৰণৰ ডাউট নাথাকে ইন ফিউচাৰ, য'ত আপোনালোকৰ ফান্ডামেন্টেল বা টেকনিকেল হিচাপতো সকলোখিনি আপোনালোকৰ ডাউট ক্লিয়াৰ হৈ যায় আৰু আপোনালোকে কিদৰে ষ্টক এটা আপোনালোকৰ সুইং ট্ৰেডিঙৰ কাৰণে সিলেক্ট কৰিব পাৰিব এই সকলোখিনি আমি এই ভিডিঅ'টোত আপোনালোকৰ সৈতে ডিসকাস কৰিম। তো এতিয়া আমি প্ৰথমতে এই ষ্টকটোৰ যিটো টেকনিকেল এনালাইসিস আছে সেইটো ষ্টাৰ্ট কৰোঁ। ইয়াত যদি আপোনালোকে চাই এই ষ্টকটোত যদি আপোনালোকে চাই তেতিয়াহ'লে এটা বস্তু দেখিব আপোনালোকে জুন মাহৰ পৰা অক্টোবৰ মাহলৈ এই ষ্টকটো এটা আপ ট্ৰেণ্ডত মুভ হৈ আছিল। ইয়াত যদি চাই আপ ট্ৰেণ্ডত মুভ হৈ আছিল, তাৰপিছত এই ষ্টকটো অক্টোবৰ মাহত গৈ এটা টপ বনাইছে। ইয়াত যদি আপোনালোকে চাই এইটো মাহত এটা টপ বনাইছে আৰু ইয়াত যদি আমি এটা ৰেজিষ্টেন্স টানি দিওঁ তেতিয়াহ'লে আপোনালোকে দেখিব জুন মাহৰ পৰা যেতিয়া আমাৰ এইটো আপ ট্ৰেণ্ডৰ ৰেলী ষ্টাৰ্ট হৈছিলে তাৰপিছত এই ষ্টকটোৱে অক্টোবৰ মাহত গৈ এইটো সময়ত এটা টপ বনাইছে। টপ বনাই এই ষ্টকটোৱে এটা কাৰেকশ্যন হৈছিলে কিছু টাইমৰ কাৰণে, কাৰেকশ্যন হৈ এইটো লেভেলত আহি এটা ইয়াত যদি আপোনালোকে এটা সাপোৰ্ট চাই তেতিয়াহ'লে ইয়াত এটা সাপোৰ্ট দেখিব। তো আপোনালোকে দেখিব অক্টোবৰৰ পৰা ডিচেম্বৰলৈ এই ষ্টকটোৱে এই ৰেঞ্জটোৰ ভিতৰতে ট্ৰেড কৰি আছিলে। কিন্তু এতিয়া আমাৰ এই ষ্টকটো আমাৰ নজৰত কিয় আহিছে, ইয়াত যদি আপোনালোকে চাই এই যিটো আমাৰ ৰেঞ্জ আছে এই ৰেঞ্জটো কিন্তু আমাৰ নৱেম্বৰ মাহত এই ষ্টকটোৱে ব্ৰেক কৰিব ট্ৰাই কৰিছিল। এইটো সময়ত ব্ৰেক কৰিব ট্ৰাই কৰিছিল য'ত আমাৰ ইয়াত আৰ্নিং দেখিছে, ইয়াত আৰ্নিং আহিছিলে। সেই আৰ্নিঙৰ যেতিয়া নিউজ আহিছিলে নিউজৰ টাইমত এই ষ্টকটোৱে এই যিটো ৰেঞ্জ আছিল ৰেঞ্জটো ব্ৰেক কৰিব ট্ৰাই কৰিছিলে। কিন্তু আমাৰ এই ব্ৰেকআউটটো সাষ্টেইন নহয় এগেইন আমাৰ এই ষ্টকটোৱে আমাৰ এই ৰেঞ্জটোৰ ভিতৰতে আহি ট্ৰেড কৰিব ষ্টাৰ্ট কৰিলে। তাৰপিছত আপোনালোকে যদি এতিয়া চাই ডিচেম্বৰ মাহত এই ষ্টকটোৱে আমাৰ সম্পূৰ্ণ ডিচেম্বৰ মাহটোৱে এই যিটো এটা সৰু ৰেঞ্জৰ ভিতৰতে এইখিনি ৰেঞ্জৰ ভিতৰতে আপোনালোকে যদি পাৰ্চেন্টেজ ওয়াইজ চাই তেতিয়াহ'লে আপোনালোকে দেখিব 2 to 3% ভিতৰতে এটা সৰু ৰেঞ্জৰ ভিতৰতে এই ষ্টকটোৱে এই গোটেই মাহটো ট্ৰেড কৰি আছিলে। কিন্তু আজি আপোনালোকে যদি চাই ইয়াত দেখিব আজিৰ এই যিটো আমাৰ ৰেঞ্জ আছিল বা যিটো আমাৰ ৰেজিষ্টেন্স লেভেল আছিল এই ৰেজিষ্টেন্স লেভেলটো কিন্তু আজি এই ষ্টকটোৱে ব্ৰেক কৰিব ট্ৰাই কৰিছে। সেয়েহে আপোনালোকে ইয়াত দেখিছে এইটো আমাৰ এটা ষ্ট্ৰং কেন্ডেল বনাই আছে। যদিহে এতিয়া আমাৰ ক্লোজিং টাইমত এই ষ্টকটোৱে আমাৰ এই ৰেঞ্জটোৰ ওপৰত যদি সাষ্টেইন কৰে তেতিয়াহ'লে এই ষ্টকটোৰ ওপৰত আমি এটা ষ্ট্ৰং মুভ দেখিব পাৰিম আহিব লগা সময়ত। কাৰণ আপোনালোকে অলৰেডি দেখিছে যে বহুত সময় এই ষ্টকটোত এটা সৰু ৰেঞ্জৰ ভিতৰতে মুভ কৰি আছিলে আৰু যেতিয়া এনে ধৰণৰ ৰেঞ্জ ব্ৰেকআউট হয় তেতিয়াহ'লে আপোনালোকে সেই ষ্টকবোৰত এটা আপ ট্ৰেণ্ডৰ মুভ দেখিব পায়। সেয়েহে আপোনালোকে এই ষ্টকটো ফ'কাছত ৰাখিব আৰু আপোনালোকে এতিয়া দেখিছে যে মাৰ্কেট বৰ্তমান সময়ত এটা কাৰেকশ্যন ফেজত আছে, কিন্তু তথাপিও এই ষ্টকটো এটা আপ ট্ৰেণ্ডত সাষ্টেইন কৰিবলৈ সক্ষম হৈছে। সেয়েহে এই ষ্টকটো টেকনিক্যালি বহুত এটা ষ্ট্ৰং পইণ্টত আছে। সেইকাৰণে আপোনালোকে এই ষ্টকটো এতিয়া ফ'কাছত ৰাখিব। যদিহে এই ব্ৰেকআউটটো সাষ্টেইন হয় তেতিয়াহ'লে আহিব লগা সময়ত আমি এই ষ্টকটোৰ ওপৰত এটা সুন্দৰভাৱে সুইং ট্ৰেডিঙৰ আমাৰ এটা অপৰচুনিটি আহিব পাৰে। কিন্তু এইখিনিতে আপোনালোকক কৈ দিছোঁ যে এইটো আমি ৰেকমেণ্ড কৰা নাই আপোনালোকক, জাষ্ট আপোনালোকক টেকনিক্যালি কিদৰে আমি ষ্টকবোৰ এনালাইচিছ কৰি ইয়াৰ ওপৰত আমি ট্ৰেড ল'ব পাৰোঁ সেইটো আপোনালোকৰ আইডিয়া দিয়াৰ কাৰণে আমি আপোনালোকৰ সৈতে জাষ্ট এইটো আমি শ্বেয়াৰ কৰিছোঁ। আপোনালোকে এইদৰে আপোনালোকৰ ইন ফিউচাৰ কোনোবা যদি ষ্টকত এনেধৰণৰ পজিশ্যন দেখে তেতিয়া ষ্টকৰ এনেধৰণৰ টেকনিকেল ষ্ট্ৰাকচাৰ দেখে তেতিয়াহ'লে আপোনালোকে সেইটোৰ ওপৰত ট্ৰেড কৰিব পাৰিব। এতিয়া আমি যদি এই কোম্পানীটো এটা ফান্ডামেন্টেলটো চাওঁ তেতিয়াহ'লে আপোনালোকে দেখিব ইয়াত আপোনালোকৰ এপ'লো হস্পিটেলৰ আমি সকলোখিনি যিবোৰ ডাটা আছে এই ডাটাটো ইয়াত আনি এক্সেলত আনি সকলোবোৰ আপোনালোকৰ কাৰণে ইয়াত আমি লৈ আহিছোঁ। ইয়াত আপোনালোকে যদি চাই ইয়াত আপোনালোকে অলৰেডি গম পায় এপ'লো হস্পিটেল হৈছে আমাৰ হেল্থ কেয়াৰ ছেক্টৰৰ এইটো এটা কোম্পানী য'ত আপোনালোকে মাৰ্কেট কেপ 1 লাখ কৰোৰৰ ওপৰত আছে। এতিয়া আপোনালোকে যদি কোৱাৰ্টাৰলি ৰিজাল্টটো ইয়াত চাই তেতিয়াহ'লে আপোনালোকে এটা বস্তু ইয়াত দেখিব পাৰিব কোৱাৰ্টাৰলি ৰিজাল্টটো আমাৰ বেক টু বেক ইয়াত ইনক্ৰিজ হৈ আহিছে। আপোনালোকে দেখিব জুন 2023 44,000 আছিলে 48, 49, 5,000, 5,500 আপোনালোকে ইয়াত গ্ৰাফিকেল ৱাইটো যদি চাই ইয়াত দেখিব পাৰিব বেক টু বেক এইটো ইনক্ৰিজ হৈ যাই আছে। অপাৰেটিং প্ৰফিটটো যদি চাই আপোনালোকে ইয়াত দেখিব পাৰিব এই অপাৰেটিং প্ৰফিটটো আমাৰ এটা ইনক্ৰিজ হৈ আছে। লগতে কোৱাৰ্টাৰলি নেট প্ৰফিট সকলোখিনি আমাৰ যিবোৰ ইন্টাৰেষ্ট আছে সেই সকলোখিনি দিয়াৰ পিছত এই কোম্পানীটো যিটো নেট প্ৰফিট আছে সেই নেট প্ৰফিটটো দেখিব পাৰিছে আপোনালোকৰ এটা আমাৰ আপ ট্ৰেণ্ড
সাইডতে মুভ হৈ আছে এতিয়া যদি আপোনালোকে এই কোম্পানীটো এনুৱেল ৰিজাল্ট আছে সেইটো এনালাইসিস কৰে তে দেখিব পাৰিব এনুৱেল আমাৰ ইয়াত আপোনালোকে গ্ৰাফিক্যাল ওয়াইটো যদি চাই এটো ব্যাক টু ব্যাক আপ ট্ৰেন্ডতে এইটো গ্ৰো হৈ আছে এনুৱেল প্ৰফিট হক এনুৱেল নেট প্ৰফিট হক সকলোখিনি আপোনালোকে দেখিব পাৰিব এটো ব্যাক টু ব্যাক আপ ট্ৰেন্ডতে আমাৰ এটো মুভ হৈ আছে অৰ্থাৎ এই কোম্পানীটো যেটো ফান্ডামেন্টাল আছে সকলো ৰিজাল্ট হক এনুৱেল হক বা আমাৰ কোৱাৰ্টাৰলি ৰিজাল্ট হক সকলোখিনি এটা বহুত ষ্ট্ৰং ভাবে ই মেইনটেইন হৈ আছে এতিয়া আপোনালোকে যদি ইপিএস গ্ৰোথটো চাই ইপিএস গ্ৰোথটো চালে আপোনালোকে দেখিব ইপিএস গ্ৰোথটো আমাৰ আপ ট্ৰেন্ডতে মুভ হৈ আছে অৰ্থাৎ আমাৰ ব্যাক টু ব্যাক ইনক্ৰিজ হৈ আছে কোৱাৰ্টাৰলি ইপিএস আৰু এতিয়া আপোনালোকে যদি এফআইআই আৰু ডিআই ডাটাটো এনালাইসিস কৰে তেতিয়া হলে দেখিব পাৰিব আমাৰ মাৰ্চ কোৱাৰ্টাৰত আছিল 45% তাৰপিছত জুন কোৱাৰ্টাৰৰ এটো অলপ ড্ৰপ হৈছিলে এগেইন কিন্তু হেই যেটো এফআই আছিল এফআই এই কোম্পানীটো এগেইন ষ্টেকটো ইনক্ৰিজ কৰিছে ডিআই অলপ এটো লাষ্ট কোৱাৰ্টাৰত অলপ ডিক্ৰিজ হৈছে কিন্তু ডিক্ৰিজ হলেও আমাৰ এফআই টো ইনক্ৰিজ হৈছে তো এফআই ডিআই হক বা আপোনালোকৰ সেলছৰ কোৱাৰ্টাৰলি সেলছ হক আপোনালোকৰ প্ৰফিট হক সকলোখিনি ইনক্ৰিজও হৈ আছে লগতে এতিয়াও আমাৰ টেকনিক্যালি হিচাপটো এই ষ্টকটো এটা ষ্ট্ৰং ভাবে এটা মেইনটেইন হৈ আছে যদিহে এই ব্ৰেকআউটটো হৈ যায় লগতে আপোনালোকে এতিয়া দেখিছে যে আমাৰ জানুৱাৰী মাহৰ পৰা এই কোম্পানীবোৰৰ আমাৰ কোৱাৰ্টাৰলি ৰিজাল্টবোৰ আহিব আৰম্ভ কৰিব এতিয়া আপোনালোকে যদি চাই আমাৰ কোৱাৰ্টাৰলি ৰিজাল্ট অহাৰ আগতে যদি এই কোম্পানী এই ষ্টকটোৱে আমাৰ ব্ৰেকআউট ডে ওপৰত সাস্টেইন হয় তেতিয়া হলে এই ষ্টকটোৰ ওপৰত আমি আহিব লগা সময়ত এটা ভাল মুভ দেখিব পাৰিম যেতিয়ালৈ হয়তো এটা কোৱাৰ্টাৰলি আমাৰ ৰিজাল্টবোৰ ভাল আহিব এটা সম্ভাৱনা আছে হেয়ে হয়তো আমাৰ ৰিজাল্ট অহাৰ আগতে এই ষ্টকটোৱে আমাৰ যেটো ৰেঞ্জ আছে ৰেঞ্জটো ব্ৰেকআউট কৰিবলৈ এতিয়া ৰেডি হৈ আছে তো হেয়ে আপোনালোকে এই ষ্টকটোৰ ওপৰত ফোকাস ৰাখিব হয়তো আমাৰ ইয়াত এটা সুইং ট্ৰেডিংৰ কাৰণে ভাল অপৰচুনিটি আহিব পাৰে এতিয়া যদি আপোনালোকে এটা বস্তু দেখাই দিছো এতিয়া ইয়াত যদি আপোনালোকে নিফটি 50 লগত ইয়াক কম্পেয়াৰ কৰে তেতিয়া হলে দেখিব পাৰিব নিফটি 50 আমাৰ গৈ আছে ডাউন ট্ৰেন্ডত কিন্তু আমাৰ এই ষ্টকটো গৈ আছে আপ সাইডত তো এতিয়া ইয়াৰ পৰা এটো আমি গম পাও যে এই ষ্টকটো কিমান টেকনিক্যালি এটা ষ্ট্ৰংলি হোল্ড কৰি আছে লগতে আমাৰ কোৱাৰ্টাৰলি বা যেটো আমাৰ এনুৱেলি ৰিজাল্ট আছে সেই ৰিজাল্টবোৰো বহুতখিনি ভাল ষ্ট্ৰং হয় সেই কাৰণে আপোনালোকে এই ষ্টকটোৰ ওপৰত ফোকাস ৰাখিব হয়তো আমাৰ ইয়াত এটা সুইং ট্ৰেডিংৰ কাৰণে ভাল অপৰচুনিটি ইয়াত আহিব পাৰে আৰু আজিৰ এই ভিডিওটোত আমি এইখিনি আপোনালোকৰ সৈতে সিম্পলি ডিসকাস কৰিলো আৰু আপোনালোকৰ যদি ভিডিওটো নলেজেবল লাগিছে বা আপোনালোকৰ যদি ইয়াৰ পৰা কিবা হলেও শিকিব পাৰিছে যে কিদৰে কোম্পানী এটা এনালাইসিস কৰিব পাৰো আমি কিদৰে আমি টেকনিক্যাল বা ফাইনান্সিয়েল চাই কোম্পানীটোৰ ওপৰত আমি ভিউ বনাই আমি ইয়াৰ ওপৰত ট্ৰেডৰ কাৰণে আমি প্ল্যান কৰিব পাৰো সকলোখিনি আপোনালোকে এইটো পৰা যদি শিকিব পাৰিছে তেতিয়া হলে আপোনালোকে হেইটো কমেন্ট সেকশনত জনাই দিব যদি ভিডিওবোৰ চাই ভাল পাইছে তেতিয়া হলে আপোনালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব কাৰণ আমি আহিব লগা সময়ত এনে ধৰণৰ যিবোৰ ষ্টক এনালাইসিস আছে তাৰে ওপৰত ডিটেইল আমি এনালাইসিস আমি আপোনালোকৰ সৈতে এতিয়া পৰা ব্যাক টু ব্যাক লৈ আহি থাকিম আপোনালোকে ফিউচাৰ আপডেটৰ কাৰণে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখি দিব আৰু আজিলৈ আমি এই ভিডিওটো ইয়াতে সমাপ্ত কৰিলো ধন্যবাদ